সকলকে মই জোন গগৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি ৰাহুল গান্ধীয়ে হিন্দুত্বক লৈ সদনৰ উত্তাল পৰিবেশৰ সৃষ্টি কৰিছে। কেৱল ৰাহুল গান্ধীয়ে নহয়, বিৰোধীয়ে উত্তাল পৰিবেশৰ সৃষ্টি কৰিছে, কিয়নো নৰেন্দ্ৰ মোদীক আৰএছএছ আৰু বিজেপিক হিন্দু সমাজৰ নহয় বুলি তীব্ৰ ককৰ্ধনা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হাত দেখুৱাই অন কেমেৰাত। আৰু অন ৰেকৰ্ডত সেয়া নহয়, কিন্তু অফ ৰেকৰ্ডত সেয়া হৈছে। কেৱল সিমানে নহয়, লোকসভাৰ অধ্যক্ষক কৈছে যে আপোনাৰ দুটা চেহেৰা, এটা হৈছে লোকসভাৰ অধ্যক্ষ, আনটো হৈছে ওম বিৰলা। কাৰণ ৰাহুল গান্ধীয়ে যে হেণ্ডশ্বেক কৰিবলৈ গৈছিলে, কৰমৰ্দন কৰিবলৈ গৈছিলে, তেতিয়া ৰাহুল গান্ধীৰ সৈতে চিধা থিয় হৈ ৰাহুল গান্ধীৰ সৈতে কৰমৰ্দন কৰিছে। আৰু যেতিয়া প্ৰধানমন্ত্ৰীয়ে যেতিয়া অধ্যক্ষগৰাকীৰ সৈতে কৰমৰ্দন কৰিব গৈছিলে, তেতিয়া অধ্যক্ষই ওম বিৰলাই মূৰ দুপিয়াই প্ৰধানমন্ত্ৰীগৰাকীক সন্মান প্ৰদৰ্শন কৰিছে। এয়া অভিযোগ সদনৰ মাজমজিয়া ৰাহুল গান্ধীৰ। আৰু কৈছে হিন্দুত্ব মানে বিজেপি নহয়, বিজেপি মানে হিন্দুত্ব নহয়, আৰু বিজেপিয়ে কেৱল হিন্দুত্বৰ নামত কেৱল হিংসা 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 এইবোৰ বাক্য বলি থাকোঁতে তেওঁলোকৰ সময় গৈছে। আৰু হিন্দুত্ব কোন, শিৱ কোন হয়, ভগৱান কোন হয়, ৰাহুল গান্ধীয়ে ব্যাখ্যা আগবঢ়াইছে। আৰু তাকে লৈ সদনৰ উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে। কিন্তু লগে লগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাউণ্টাৰ কৰিছে যে এয়া সমগ্ৰ হিন্দু সমাজৰ প্ৰতি এয়া হিংসা, আৰু সমগ্ৰ হিন্দু সমাজক এয়া ৰাহুল গান্ধীয়ে আজি অন কেমেৰাত দেশৰ সদনত সেই অপমান কৰিছে সমগ্ৰ হিন্দু সমাজক। আৰু হিন্দু সমাজক অপমান কৰাক লৈ ৰাহুল গান্ধীয়ে এতিয়া মাপ খুজিব লাগে বুলি শাসকৰ তৰফৰ পৰা এই মুহূৰ্তত কোৱা হৈছে। সবিশেষ জনাওঁ, কিন্তু অন স্ক্ৰীন কাপিছৰ জৰিয়তে সেই খবৰ জনাই লৈছোঁ আৰু সেই দৃশ্য আপোনালোকে দেখুৱাবলৈ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, হিন্দুত্ব লৈ সদনত উত্তাল কৰি তুলিলে ৰাহুল গান্ধীয়ে, সদন কঁপাইছে এবাৰ ৰাহুল গান্ধীয়ে হিন্দুত্বক লৈ। হিন্দু কোন আচলতে? প্ৰধানমন্ত্ৰী মোদীক হাত দেখুৱাই তীব্ৰ ককৰ্থনা কৰিছে ৰাহুল গান্ধীয়ে সন্মুখৰ পৰা। এয়া দেশৰ পাৰ্লিয়ামেণ্টত আজিৰ দিনটো এনেকুৱা ঘটনা সংঘটিত হৈছে। প্ৰধানমন্ত্ৰী মোদীয়ে বিজেপি আৰ এছ এছক হিন্দু নহয় বুলি তীব্ৰ সমালোচনা কৰিছে বিৰোধী আৰু কংগ্ৰেছে। যিসকলে নিজকে হিন্দু বুলি কয় তেওঁলোকে 24 ঘণ্টাই হিংসাৰ কথা আলোচনা কৰি থাকে। আৰু বিজেপি আৰ এছ এছ হিন্দু সমাজ নহয়, প্ৰধানমন্ত্ৰী অকল হিন্দু সমাজ নহয়, বিজেপি অকল হিন্দু সমাজ নহয়। আৰু সদনৰ লোকসভাৰ অধ্যক্ষকো সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে। কি বুলি কৈছে সেয়া আপোনালোকক জনাম এই মুহূৰ্তত। তেওঁ কৈছে প্ৰধানমন্ত্ৰীক কৰমৰ্দন কৰিলে প্ৰণাম কৰাৰ ভংগীমা দি হাওত হাউলি যায়। অধ্যক্ষৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিছে এগৰাকী অধ্যক্ষ লোকসভাৰ, আৰু কিন্তু মোৰ সৈতে কৰমৰ্দন কৰিলে সেই সন্মান প্ৰদৰ্শন নকৰে, এয়া অভিযোগ। আৰু এয়া অভিযোগৰ ভিত্তিতে আজি সদনৰ উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে। ৰাহুল গান্ধীৰ প্ৰত্যুত্তৰ লগে লগে দিছে প্ৰধানমন্ত্ৰী মোদীয়ে। কি বুলি কৈছে সেয়া আপোনালোকক জনাম এই মুহূৰ্তত। প্ৰধানমন্ত্ৰী মোদীয়ে কৈছে ৰাহুল গান্ধীয়ে সমগ্ৰ হিন্দুক আজি অপমান কৰিছে, গতিকে তেওঁ ক্ষমা খুজিব লাগে, আৰু ক্ষমা খোজাটো অত্যন্ত দৰকাৰ, কাৰণ এয়া এক গম্ভীৰ বিষয় আৰু এই গম্ভীৰ বিষয়টো লৈ চৰ্চা হ'ব লাগে। আৰু বহু কথা কৈছে, আমি পোনে পোনে সেই সদনৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিদৰে উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে। जो लोग अपने आप को हिंदू कहते हैं वो 24 घंटा हिंसा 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 नफरत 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 असत्य सत्य असत्य आप हिंदू हो ही नहीं। जस्ट गेट मी दैट पिक्चर ऑफ शिवा हिंदू धर्म में साफ लिखा है सत्य के साथ खड़ा होना चाहिए, सत्य से पीछे नहीं हटना चाहिए, सत्य से नहीं डरना चाहिए, अहिंसा हमारा प्रतीक है। अभय मुद्रा ऐसे कीजिए, ऐसे कीजिए, अभय मुद्रा। ये विषय बहुत गंभीर है, पूरे हिंदू समाज को हिंसक कहना ये गंभीर विषय है। नरेंद्र मोदी जी पूरा हिंदू समाज नहीं है, बीजेपी पूरा हिंदू समाज नहीं है, आरएसएस पूरा हिंदू समाज नहीं है।
There is the Speaker of the Lok Sabha, the Speaker of the Indian Union, and there is Mr. Om Birla. When Modi ji went and shook your hand, and I went and shook your hand, I noticed something. When I shook your hand, you stood straight like this and shook my hand. And when Modi ji shook your hand, you bowed down and shook his hand. और जो लोग अपने आप को हिंदू कहते हैं वो 24 घंटा हिंसा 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 नफरत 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 असत्य सत्य असत्य आप हिंदू हो ही नहीं जस्ट गेट मी दैट पिक्चर ऑफ शिवा हिंदू धर्म में साफ लिखा है सत्य के साथ खड़ा होना चाहिए सत्य से पीछे नहीं हटना चाहिए सत्य से नहीं डरना चाहिए अहिंसा हमारा प्रतीक है अभय मुद्रा ऐसे कीजिए ऐसे कीजिए अभय मुद्रा ये विषय बहुत गंभीर है पूरे हिंदू समाज को हिंसक कहना ये गंभीर विषय है नरेंद्र मोदी जी पूरा हिंदू समाज नहीं है बीजेपी पूरा हिंदू समाज नहीं है आरएसएस पूरा हिंदू समाज नहीं है देयर इज द स्पीकर ऑफ द लोकसभा द स्पीकर ऑफ द इंडियन यूनियन एंड देयर इज मिस्टर ओम बिरला When Modi ji went and shook your hand, and I went and shook your hand, I noticed something. When I shook your hand, you stood straight like this and shook my hand. And when Modi ji shook your hand, you bowed down and shook his hand. গুডিয়া রাহুল গান্ধীয়ে কৈছে আমি সত্যৰ হৰে থাকিম অভয় মুদ্ৰা দেখুৱাইছে আপোনালোকে গম পাব অভয় মুদ্ৰা দেখুৱাইছে আৰু হাত বাউলি ডাইৰেক্টলি নৰেন্দ্ৰ মোদী কৈছে আপুনি সমগ্ৰ আপুনিয়ে কেৱল হিন্দু সমাজ নহয় বিজেপিয়ে কেৱল হিন্দু সমাজ নহয় আর এস এস কেবল হিন্দু সমাজ নহয় গতি আমি টোটেলি হিন্দু সমাজক কোৱা নাই বিজেপিক কোৱাৰ পাছত প্রধানমন্ত্রী নরেন্দ্র মোদী টার্গেট করে লওয়ার পাছত প্রধানমন্ত্রী মোদিয়ে কাউন্টার করে কৈছে যে সমগ্র হিন্দু সমাজের অপমানসূচক মন্তব্য বহু গম্ভীর বিষয় আর তারপরে রাহুল গান্ধীয়ে প্রত্যুত্তর কৈছে মই মোদীর কেবল মোদিয়েই হিন্দু সমাজ নহয় কেবল আর এস এসে হিন্দু সমাজ নহয় কেবল ভারতীয় জনতা পার্টিয়ে হিন্দু সমাজ নহয় গতি রাহুল গান্ধীর এই উত্তপ্ত ভাষণৰ পাছতে সমগ্র সদনত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে হুলস্থুলীয়া পরিস্থিতির সৃষ্টি হয়েছে আর অভয় মুদ্রা দেখায় বারংবার বারে বারে অভয় মুদ্রা দেখায় রাহুল গান্ধীয়ে ককথনা করলে প্রধানমন্ত্রীগীক লোকসভার অধ্যক্ষগীক ককথনা করেছে আর লোকসভার অধ্যক্ষক টার্গেট করে কৈছে যেতিয়া প্রধানমন্ত্রী হয়ে করমর্দন করে তেন হাউলি যায় মূর ডুপিয়াই দিয়ে কিন্তু মূর সহ করমর্দন করার অর্থাৎ মূর সহ প্রণাম জানাওয়া সেই সন্মানীয় প্রদর্শন নকরে সেই বিষয়টু সেই দৃশ্যটু নোটিস করেছিলেন আর নোটিস করার পাছতে সদনের মজিয়াত রাহুল গান্ধীয়ে তীব্র সমালোচনা করেছে শাসকক আর শাসক আর বিরোধীর মাজত যে হুলস্থুলীয়া পরিবেশ এই পরিবেশের পাছতে এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে প্রধানমন্ত্রীগুলো নিজেই থিয় হয়ে কৈছে এয়া সমগ্র হিন্দু সমাজের অপমানসূচক মন্তব্য এই মন্তব্য রাহুল গান্ধীয়ে উঠাই লব লাগে নহলে ক্ষমা খুঁজব লাগে আর তারপর রাহুল গান্ধীয়ে তার উত্তর লগেলগে দিছে তার উত্তর লগেলগে দিছে প্রধানমন্ত্রী কেবল অকলেই হিন্দু সমাজ নহয় বিজেপি কেবল অকলেই হিন্দু সমাজ নহয়
আরএসএস কেবল অকলে হিন্দু সমাজ নয় পুনর্বার আপনাদের এম্বিয়েন্সর জড়িয়ে মন্দির শুনি লোক और जो लोग अपने आप को हिंदू कहते हैं वो 24 घंटा हिंसा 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 नफरत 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 असत्य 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 आप हिंदू हो ही नहीं जस्ट गेट मी दैट पिक्चर ऑफ शिवा बिकॉज ऑफ हिज हिंदू धर्म में साफ लिखा है सत्य के साथ खड़ा होना चाहिए सत्य से पीछे नहीं हटना चाहिए सत्य से नहीं डरना चाहिए अहिंसा हमारा प्रतीक है अभय मुद्रा ऐसे कीजिए ऐसे कीजिए अभय मुद्रा विषय बहुत गंभीर है पूरे हिंदू समाज को हिंसक कहना ये गंभीर विषय है नहीं नरेंद्र मोदी जी पूरा हिंदू समाज नहीं है बीजेपी पूरा हिंदू समाज नहीं है आरएसएस पूरा हिंदू समाज नहीं है देयर इज द स्पीकर ऑफ द लोकसभा द स्पीकर ऑफ द इंडियन यूनियन एंड देयर इज मिस्टर ओम बिरला When Modi ji went and shook your hand, and I went and shook your hand, I noticed something. When I shook your hand, you stood straight like this and shook my hand. And when Modi ji shook your hand, you bowed down and shook his hand. और जो लोग अपने आप को हिंदू कहते हैं वो 24 घंटा हिंसा हिंसा हिंसा